গুপ্তকাশি বিশ্বনাথ মন্দিরত উপস্থিত সপত্নীক মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা গুপ্তকাশি মন্দিরৰ পাছত বিশ্বনাথ মন্দিরতো আশিষ লৈ মন্ত্রীগৰাকীয়ে লগত উপস্থিত থাকে সাংসদ পল্লৱ লোচন দাস আৰু বিধায়ক প্ৰমোদ বৰঠাকুৰ আজি কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মন্ত্রীগৰাকীয়ে বিশ্বনাথৰ প্ৰস্তাৱিত আৰক্ষী ৰিজাৰ্ভ আৰু কেইবাটাও পথ পৰিদৰ্শন কৰিব মন্ত্রীগৰাকীয়ে I'm going to go to the hospital.